আহকচোন আজি ভিডিঅ'টোত বেবীৰ কাৰণে কি কি ক্ৰীম প্ৰয়োজন হয় তাকে অলপ দেখাবলৈ বিচাৰিছোঁ আপোনালোকক। এইটো হৈছে এইটো মানে এইটো হিমালয়া, এইটো ব্যৱহাৰ কৰিব, এইটো বেবীৰ কাৰণে বহুতেই ভাল হয়। সেইটো কাৰণে মই নিজেই ব্যৱহাৰ কৰি পিনে প্ৰমাণ পাইছোঁ, সেইটো কাৰণে আপোনালোককো কৈছোঁ। এইটো এইডোখৰ হৈছে চাবোনডোখৰ, মই এইটো চাবোনটো ব্যৱহাৰ কৰিলোঁ, সেইটো কাৰণে খুলি থৈ দিয়া আছে এইটো। আৰু এইটো হৈছে শ্বেম্পু, এইটো শ্বেম্পুটো বহুত ভাল, আপোনালোকে ব্যৱহাৰ কৰি চাব। এনেকৈ ছেটকৈ নিকিনিলেও আপোনালোকে এনেকৈ এক্সট্ৰাকৈ কিনিব পাৰে, এইটো এক্সট্ৰাকৈ কিনিব পাৰে, এইটো প্ৰাইচটো ইয়াত লিখা আছে, এক্সট্ৰাকৈ কিনো ক'লেও পাৰি। এইটো হৈছে পাউডাৰ, দেখিছেনে প্ৰাইচটো ইয়াতে দিয়া আছে, এইটো 35 টকা আছে এইটো। এইটো হৈছে ক্ৰীমটো, ক্ৰীমটো বহুত ভাল, মই নিজে এতিয়া ব্যৱহাৰ কৰি কেনে গম পাইছোঁ, বহুত চফ্ট হয়। এইটো দেখিছে, এইটো আপোনালোকে আপুনি এনেকৈ এক্সট্ৰাকৈ কিনো ক'লেও পাৰিব, এইটো 42। আৰু এইটো হৈছে তেলটো, এইটো আপোনালোকে এইটো লগাই কিনে মালিচ কৰিব পাৰে, এক্সট্ৰাকৈ এইটো এক্সট্ৰাকৈ পাব। এইটো কিমান আছে, এইটো 52। এইবোৰ বহুত ভাল, আপোনালোকে ব্যৱহাৰ কৰি চাবচোন। আৰু এইটো মই এক্সট্ৰাকৈ কিনিছিলোঁ, এইটো হৈছে ঘামচি পাউডাৰ, এইটো বহুত বহুতেই ভাল হয়, আপোনালোকে ব্যৱহাৰ কৰিবচোন। আপোনালোকৰ এতিয়া গৰম দিনত বেবী পূৰা ঘামচি ওলাই যায়, ঘামচি ওলায়, সেইবাবে মই এইটো আমাৰ অকণমানিজনী ঘামচি ওলোৱাৰ বাবে মই এইটো আনিছিলোঁ। এইটো মই বেছিদিন নলগালোৱে, খুব বেছি 4 দিনমান লগাইছিলোঁ, 4-5 দিনমান ঘামচি বহুত জল্দি শেষ হৈ যায়, এইটো এক্সট্ৰাকৈ লগাব পাৰি। এইটো দেখিছেনে, আপোনালোকক মই আৰু এটা বস্তু দেখাম, এইটো দেখিছেনে, এইটো এইটো দেখিছে, এইটো মহে কামুৰিলে মানে ক্ৰীমৰ নিচিনা লগাই থৈ দিব পাৰি, আপোনালোকে লগাই চাবচোন। আৰু যদি এইটো এলাৰ্জি টাইপৰ যদি ওলায় ৰঙা ৰঙাকৈ, তেতিয়া এইটো যদি লগাই দিয়ে তেতিয়া সেই এলাৰ্জিখিনিও ভাল হৈ যায়, আৰু যেতিয়া ভাল হৈ যাব তেতিয়া ক'লা নিচিনা দাগ এটা থাকি যায়, সেই দাগটো এই ক্ৰীমটো লগালে মানে সেই দাগটো নাইকিয়া হৈ যায়। সেইটো কাৰণে এইটো লগাই চাবচোন, মই লগাই কেনে বহুত ভাল পাইছোঁ, সেইটো কাৰণে এইটো প্ৰাইচটো দেখিছে, এইটো লগাই চাবচোন। আৰু হৈছে আৰু এইটো এইটো কাজলটো, মই এইটো কাজলে ব্যৱহাৰ কৰোঁ, কি কাজলটো বহুত ভাল হয় মানে। মমু মেমে যি কয় সব মানিবি দেই। হ'ব, চেক